ফাৰ্ম খোলা আজি 1.5 বছৰ হ'ল। 1.5 বছৰ ধুনীয়াকৈ চলি আছিলোঁ আৰু লাভৱানো হৈছিলোঁ। মোৰ কোম্পানীটো হৈছে চগুনা কোম্পানী। এই চগুনা কোম্পানীৰ পৰা লৈ পেলাই আজি 1.5 বছৰ মই ছাকচেছফুল হৈছোঁ। কিন্তু এই 3 মাহ হ'ল বানপানীটো হৈ যোৱাৰ পিছত, বানপানীটোতো পোৱালি আছিলে, মই পুৰণা ঘৰলৈ শ্বিফটিং কৰি দিলোঁ পোৱালিখিনি, যেনে তেনে বচালোঁ। বচোৱাৰ কাৰণে মোক ধন্যবাদো দিছে কোম্পানীৰ ফালৰ পৰা। আৰু এই 3 মাহৰ পিছত এতিয়া মানে ৰাস্তা নোহোৱাৰ কাৰণে আমি ব্ৰইলাৰ পুহিব পৰা নাই, নোপোহাৰ কাৰণে কিছুমান অসুবিধা পাইছোঁ। এতিয়া মই এই ফাৰ্মখনতে স্বাৱলম্বী হ'বলৈ বিচাৰিছোঁ। আগতে ভাইটিটো কোম্পানীত কাম কৰি আছিল বেংগলোৰত, মোৰ কেৰেলা বেংগলোৰত এনেকৈ কোম্পানীত কাম কৰিছিলোঁ। এতিয়া ভাবিছোঁ কি ফাৰ্মখন খুলি পেলাই মই দুপইচা ইনকম কৰি মানে কোম্পানীত কাম নকৰাকৈ ঘৰতে থাকিব পাৰিম, দেউতাও নাইকিয়া। গতিকে এই বানপানীটো হোৱাৰ পিছত এতিয়া 3 মাহ হৈ গ'ল, চৰাই সোমোৱাব পৰা নাই। যদিহে চৰকাৰী কৰ্তৃপক্ষ আৰু বিভাগীয় কৰ্তৃপক্ষক মই অনুৰোধ জনাইছোঁ যে ৰাস্তাটো অকণমান হ'লেও গাড়ী অহা যোৱা কৰিব পৰা হ'লে তেতিয়া আমি এই ফাৰ্মৰ কাম আৰম্ভ কৰিব পাৰিম। কাৰণ আমাৰ এই ৰহা অঞ্চলটোৰ ভিতৰত এই হাৰিয়ামুখ কিচামটোতে এই 4খনমান ফাৰ্ম আছে, জাৰ্চি গাই ফাৰ্মো আছে, ব্ৰইলাৰ ফাৰ্ম 2খন আছে। এই গোটেই মানুহখিনি জুৰুলা হৈ গৈছে এই ৰাস্তাটোৰ কাৰণে। এনেই দীঘলদৈ কিচামত এইফালে ফাৰ্ম চলি আছে, আমাৰ এইফালে নাইকিয়া। গতিকে অনুৰোধ জনাইছোঁ যে ৰাস্তাটো সোনকালে অলপ হ'লেও মাটি পেলাই গাড়ী অহা যোৱা কৰিব পাৰে, তেতিয়া আমি আকৌ কাম হাতত দিব পাৰিম। পানীৰ কাৰণে, বানপানীৰ কাৰণে আমি আচলতে ফাৰ্মখন বন্ধ কৰিবলগীয়া হ'লে, ৰাস্তা ঘাট চব ভাঙি হেৰি কৰিলে, কৰাৰ কাৰণে এতিয়া মানে আমাক গাড়ী সোমোৱাব নোৱাৰাৰ কাৰণে আমি ফাৰ্মখন চলাব পৰা নাই। জাৰ্চি গৰু আমি মানে বাহিৰৰ পৰা খেৰ আনিব লাগে, যে খেৰ আনিব পৰা নাই, সেইকাৰণে খেৰ মানে জাৰ্চি গৰুখিনি আমাৰ ধ্বংস হৈ গ'ল, নাইকিয়া হৈ গ'ল। চৰকাৰক আমি বিনম্ৰ অনুৰোধ জনাইছোঁ যাতে আমাক সোনকালে ৰাস্তাটো ভাল কৰি দিয়ে, সেইটোৱে অনুৰোধ জনাইছোঁ। 14 চনৰ পৰা কৰি আছোঁ, একমাত্ৰ উপাৰ্জনৰ পথ আছিল আমাৰ ব্ৰইলাৰ ফাৰ্মখনে। এতিয়া বানপানীৰ দুৰৱস্থাৰ কাৰণে আমাৰ সেইখন বন্ধ হৈ গৈছে। আমাৰ ৰাস্তা ঘাটৰ কাৰণে ব্ৰইলাৰ ফাৰ্মখন বন্ধ হৈ গ'ল। এতিয়া আমাৰ মানে আৰ্থিক অৱস্থাৰ কাৰণে একো পথ নাইকিয়া হৈ গৈছে। ৰাস্তাটোৰ দুৰৱস্থাৰ কাৰণে গাড়ী গুড়া আহিব নোৱাৰা হ'ল, ব্ৰইলাৰ ফাৰ্মৰ দানা আদি কৰি আনিব নোৱাৰা হ'ল। জাৰ্চি গৰু আছিলে, বন্ধ কৰিবলগীয়া হৈছে জাৰ্চি গৰু ফাৰ্মখনো। ল'ৰাটোকো পঢ়ুৱালোঁ ফাৰ্ম চলাইহে। এতিয়া ঘৰৰ মানে আৰ্থিক অৱস্থা বেয়াই আৰু, একো উপাৰ্জনৰ পথ নাইকিয়া। চৰকাৰলৈ অনুৰোধ আৰু, আমাৰ ৰাস্তাটো ভাল কৰি দিলে, যাতায়াতৰ সুবিধাটো ভাল কৰি দিলে আমি মানে উপায় পাওঁ আৰু। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।